ওবিসি ষ্টুডেন্ট সকলৰ বাবে আছে এটা নতুন স্কলাৰশ্বিপ। কি স্কলাৰশ্বিপ আমাৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চালে তোমালোকে নিশ্চয়কৈ উপকৃত হ'ব পাৰিবা। অসমৰ চাহে ইতিমধ্যে অতিক্ৰম কৰিছে 200 বছৰ। 200 বছৰ গৰকা অসমৰ চাহক চেলিব্ৰেট কৰা হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰ। স্কুল ড্ৰপআউট সমূহৰ সংখ্যা কমাবলৈ অসম চৰকাৰে কিছুমান ষ্টেপ হাতত লৈছে। কি ষ্টেপছ সেয়াও লৈ আহিছো আমাৰ আজিৰ ভিডিঅ'টোত। গতিকে আমাৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চালে আপোনালোকে নিশ্চয়কৈ উপকৃত হ'ব পাৰিব। নমস্কাৰ, মই অংকুৰজ্যোতি কলিতাই সকলোকে স্বাগতম জনাইছো 1 জুলাইৰ EduAid নিউজৰ এই বিশেষ ভিডিঅ'টোত, য'ত আমি সাম্প্ৰতিক সময়ৰ কিছু গুৰুত্বপূৰ্ণ কথা আমি আলোচনা কৰিম। লগতে আজিও আমি লৈ আহিছো জানানে কিতাপ, য'ত আমি আপোনালোকলৈ এটা প্ৰশ্ন আগবঢ়াই দিম। আজি ৰাষ্ট্ৰীয় চিকিৎসক দিৱস। 1991 চনৰ পৰা প্ৰতি বছৰে 1 জুলাই তাৰিখে ৰাষ্ট্ৰীয় চিকিৎসক দিৱস অৰ্থাৎ নেশ্যনেল ডক্টৰছ ডে চেলিব্ৰেট কৰি অহা হৈছে আমাৰ ভাৰতবৰ্ষত। আমাৰ সমাজ জীৱনত চিকিৎসকসকলৰ যি অৱদান, তাৰ বাবে তেওঁলোক সদায় আমাৰ চিৰনমস্য ব্যক্তি। বিশেষকৈ কৰোনাৰ সময়ত তেওঁলোকে যি সহায় কৰিছিল, তেওঁলোকে যি সমাজ সেৱা কৰিছিল, সেয়া আমি কেতিয়াও পাহৰিব নোৱাৰো। এই চেগতে আমাৰ EduAid লাৰ্ণিঙৰ ফালৰ পৰাও আমাৰ ভাৰতৰ তথা সমগ্ৰ বিশ্বৰ সকলো চিকিৎসককে ৰাষ্ট্ৰীয় চিকিৎসক দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিছো। গতিকে আজিৰ জানানেৰ প্ৰশ্নটো নেশ্যনেল ডক্টৰছ ডেৰ ওপৰত ভিত্তি কৰি আমি লৈ আহিছো। আজিৰ জানানেৰ প্ৰশ্নটো হৈছে অন হুইচ বাৰ্থ এনিভাৰ্চাৰী ইজ নেশ্যনেল ডক্টৰছ ডে চেলিব্ৰেটেড? কাৰ জন্ম বাৰ্ষিকীত ৰাষ্ট্ৰীয় চিকিৎসক দিৱস পালন কৰা হয়? 4টাকৈ অপশ্যন আমি লৈ আহিছো। ডক্টৰ বিধান চন্দ্ৰ বৰুৱা, ডক্টৰ দ্বাৰকানাথ কটনিছ, ডক্টৰ নৰেশ ত্ৰেহান, ডক্টৰ মুথু লক্ষ্মী ৰেড্ডি। গতিকে শুদ্ধ উত্তৰটো আপোনালোকে আমাৰ কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব। লগতে এতিয়া আমি আগবাঢ়িছো আমাৰ যোৱাকালিৰ যিটো জানানে কিতাপ, তাৰ উত্তৰটো which refinery was established due to Assamese অসম চুক্তিৰ ফলস্বৰূপে কোনটো শোধনাগাৰ নিৰ্মাণ কৰা হৈছিল? এইটো আমি কালিৰ জানানে কিতানত সুধিছিলো আৰু শুদ্ধ উত্তৰটো হৈছে নুমলীগড় ৰিফাইনাৰী। গতিকে আজিৰ জানানে কিতানৰ যিটো প্ৰশ্ন, তাৰো উত্তৰটো আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব। ইয়াৰ উত্তৰ আমি কাইলৈৰ যিটো ভিডিঅ' লৈ আহিম, তাত আমি ইয়াৰ উত্তৰটো আপোনালোকক দিম। আজিৰ প্ৰথমটো খবৰলৈ আগবাঢ়িছো। আজিৰ আছাম ট্ৰিবিউনত এটা এডভাৰটাইজমেণ্ট পাব্লিছ হৈছিলে। এডভাৰটাইজমেণ্ট ফৰ PM SSP চেন্ট্ৰেল সেক্টৰ স্কিম অফ টপ ক্লাছ এডুকেশ্যন ইন স্কুলছ ফৰ OBC ষ্টুডেণ্টছ। OBC ষ্টুডেণ্টসকলৰ বাবে এটা স্কলাৰশ্বিপ ঘোষণা কৰা হৈছে আৰু এই স্কলাৰশ্বিপৰ জৰিয়তে যিসকল OBC ষ্টুডেণ্ট আছে, তেওঁলোকে বিভিন্ন বিত্তীয় সাহায্য লাভ কৰিবলৈ সক্ষম হ'ব। গতিকে কোন কোন ছাত্ৰ ছাত্ৰীয়ে এই স্কলাৰশ্বিপত আবেদন কৰিব পাৰিব? এলিজিবিলিটি ক্ৰাইটেৰিয়া দিয়া হৈছে। ষ্টুডেণ্টছ শুড বিলং টু OBC কমিউনিটি, ছাত্ৰ ছাত্ৰীসকল OBC কমিউনিটিৰ হ'ব লাগিব। ষ্টুডেণ্টছ শুড বিলং টু টপ ক্লাছ স্কুলছ who score constantly 100% pass percentage in the classes of 10th and 12th। যিসকল ছাত্ৰ ছাত্ৰীৰ স্কুলত 100% উত্তীৰ্ণ হয়, গতিকে যিসকল টপ ক্লাছ স্কুল আছে, য'ত 100% ছাত্ৰ ছাত্ৰী ক্লাছ 10 আৰু ক্লাছ 12ত উত্তীৰ্ণ হয়, তেনেকুৱা স্কুলৰ ছাত্ৰ ছাত্ৰীসকলক এই স্কলাৰশ্বিপ প্ৰদান কৰা হ'ব। লগতে পেৰেণ্টছ এনুৱেল ইনকাম শুড বি লেছ দেন 2.5 লাখ। ছাত্ৰ ছাত্ৰীসকলৰ অভিভাৱকৰ বাৰ্ষিক ইনকাম 2.5 লাখতকৈ কম হ'ব লাগিব। গতিকে এইকেইটা ক্ৰাইটেৰিয়া যাৰ যাৰ আছে, তেওঁলোকে এই স্কলাৰশ্বিপ লাভ কৰিবলৈ সক্ষম হ'ব। তাৰপিছত কি দিয়া হৈছে? স্কলাৰশ্বিপ এমাউণ্ট কিমান দিয়া হ'ব? 75,000 rupees ফৰ ক্লাছ 9 ষ্টুডেণ্টছ। নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক 75,000 টকাকৈ প্ৰদান কৰা হ'ব। আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে 11ত পঢ়ি আছে, ক্লাছ 11ৰ ছাত্ৰ ছাত্ৰীসকলক 1,25,000 টকাৰ বিত্তীয় সাহায্য আগবঢ়োৱা হ'ব। গতিকে যিসকল ছাত্ৰ ছাত্ৰীয়ে আবেদন কৰিব বিচাৰিছে, তেওঁলোকে NSP পৰ্টেলত গৈ ওৱান টাইম ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে। আৰু তলত কিছুমান প্ৰচেছ দিয়া হৈছে আৰু পৰ্টেলটোৰ লিংক দিয়া হৈছে www.scholarship.gov.in। আৰু এই স্কলাৰশ্বিপৰ অন্তিম তাৰিখ হৈছে 31/7/2025। গতিকে ছাত্ৰ ছাত্ৰীসকল, তোমালোকে পলম নকৰি অতি শীঘ্ৰে এই স্কলাৰশ্বিপৰ বাবে আবেদন কৰা। যদিহে তোমালোকে এই এলিজিবিলিটি ক্ৰাইটেৰিয়াসমূহ ফুলফিল কৰিছা, বা তোমালোকে লাভ কৰিবলৈ পাবা আকৰ্ষণীয় বিত্তীয় সাহায্য। পৰৱৰ্তী খবৰটোলৈ আগবাঢ়িছো। অসমৰ বাবে এটা গৌৰৱৰ কথা যে অসমৰ চাহ যি ইতিমধ্যে 200 বছৰ অতিক্ৰম কৰিছে, সেয়া চেলিব্ৰেট কৰা হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰত। আমেৰিকা যুক্তৰাষ্ট্ৰৰ এটা ফুড শ্ব', US ফুড শ্ব'ত ইণ্ডিয়া পেভিলিয়নত অসমৰ চাহক চেলিব্ৰেট কৰা হৈছিলে। আৰু নিউয়ৰ্কৰ জেকব কে জেভিছ চেণ্টাৰত এই যিটো শ্ব' অনুষ্ঠিত হৈছিলে, তাত আমাৰ অসমৰ চাহক চেলিব্ৰেট কৰা হৈছিলে, য'ত অসমৰ মুখ্য সচিব ৰবিকতা ডাঙৰীয়া উপস্থিত আছিলে। অসমৰ চাহ যি 1823 চনত ব্ৰহ্মপুত্ৰ উপত্যকাত আৱিষ্কাৰ হৈছিলে, বৰ্তমান অসমৰ চাহে কিমান গ্ল'বেলি ৰেকগনিশ্যন লাভ কৰিছে। অসমৰ চাহ গ্ল'বেল চিম্বল হিচাপে সমগ্ৰ বিশ্বতে ছিগনিফাই হৈছে। গতিকে এয়া আমাৰ বাবে গৌৰৱৰ কথা। অসমৰ চাহেই নহয়, অসমৰ প্ৰত্যেকটো সম্পদ এনেদৰে বিশ্ব দৰবাৰ প্ৰতিষ্ঠা হওক, সেয়া আমি সদায় কামনা কৰোঁ। স্কুল ড্ৰপআউটৰ সংখ্যা কমাবলৈ অসম চৰকাৰে মাজে মাজে কিছুমান ষ্টেপ লোৱা আমি দেখিবলৈ পাওঁ। আমাৰ ছাত্ৰ ছাত্ৰীসকলে, বহুত ছাত্ৰ ছাত্ৰী কি কৰে, নিজৰ শিক্ষা সম্পূৰ্ণ নকৰি আধাতে নিজৰ শিক্ষা সামৰে। ইয়াৰ বাবে দৰিদ্ৰতা এক উল্লেখনীয় কাৰণ। তাৰ লগতে বাল্য বিবাহ
বাল্য বিবাহ এক উল্লেখনীয় কাৰণ, যিসমূহ ৰোধ কৰিবলৈ চৰকাৰে বিভিন্ন কাৰ্যপন্থা সময়ে সময়ে হাতত লৈছে। তাৰ ভিতৰত মুখ্যমন্ত্ৰী মইনা নিযুত আঁচনি, য'ত তেনেকুৱা ধৰণৰ স্কিমছো চৰকাৰে হাতত লৈছিলে। তাৰ ফলতো স্কুল ড্ৰপ আউটৰ সংখ্যা বৰ্তমানো ইমান পৰ্যায়লৈ কমি অহা নাই। গতিকে তাৰ বাবে অসম চৰকাৰে কি কৰিছে, অসম চৰকাৰে এখন পেনেল এটা প্ৰস্তুত কৰিছে। এডিশ্যনেল ছেক্ৰেটাৰী কৃষ্ণ বৰুৱাৰ অধ্যক্ষতাত এখন কমিটি ফৰ্ম কৰিছে, যিয়ে কিয় স্কুল ড্ৰপ আউট হৈছে, ইয়াৰ সলিউশনছ কি, তাৰ সম্পৰ্কে কিছু তদন্ত কৰিব আৰু এই সম্পৰ্কে ৰিপৰ্ট দাখিল কৰিব। আৰু এই কমিটিত ইউনিচেফৰ মেম্বাৰো থাকিব, চেণ্ট্ৰেল স্কুৱেৰ ফাউণ্ডেশ্যনৰ মেম্বাৰো থাকিব আৰু 4 গৰাকীকৈ ষ্টেট এডুকেশ্যন ডিপাৰ্টমেণ্টৰ মেম্বাৰো থাকিব। গতিকে এই ৰিপৰ্টখন দাখিল হ'লে নিশ্চয়কৈ ইয়াৰ সলিউশনটো পোৱা যাব আৰু আমিও আশাবাদী যে স্কুল ড্ৰপ আউটৰ সংখ্যা কমক, প্ৰত্যেকগৰাকী ছাত্ৰ ছাত্ৰীয়ে ভালদৰে পঢ়ক আৰু অসম আৰু বিশ্বৰ নাম উজ্বলাই তোলক। পৰৱৰ্তী খবৰটোলৈ আগবাঢ়িছো। আজি অৰ্থাৎ জুলাইৰ 1 তাৰিখৰ পৰা 7 জুলাইলৈকে সমগ্ৰ ভাৰতবৰ্ষত 7 দিনীয়া কাৰ্যসূচীৰে চেলিব্ৰেট কৰা হ'ব বন মহোৎসৱ। বন মহোৎসৱৰ মুখ্য উদ্দেশ্য হ'ল আমাৰ পৃথিৱীখন যাতে আৰু বেছি সেউজীয়া হৈ থাকে, গছ পুলি মানুহে ৰোপণ কৰে, অৰণ্য ধ্বংস কমে, তাৰ উদ্দেশ্যে বন মহোৎসৱ চেলিব্ৰেট কৰা হয়। আৰু আজিৰ পৰা 7 দিনীয়া কাৰ্যসূচীৰে বন মহোৎসৱ চেলিব্ৰেট কৰা হ'ব। আমি বিচাৰো যে প্ৰত্যেকে আমাৰ পৃথিৱীখন সেউজীয়া কৰি ৰখাৰ এই উৎসৱত ভাগ লওক, আমাৰ পৃথিৱীখন আৰু বেছি সেউজীয়া হৈ থাকক, ধুনীয়া হৈ থাকক। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ হয়তো গৰমৰ বন্ধ ইতিমধ্যে আৰম্ভ হৈছে। বহুতে হয়তো গৰমৰ বন্ধত মেঘালয় ফুৰিবলৈ যাম বুলি ভাবিছা। তেন্তে তোমালোকৰ বাবে এটা নতুন আপডেট আছে যে গাইডছ নাও ফৰ মেণ্ডেটৰী ফৰ ইষ্ট খাছী হিলছ ট্ৰেক। ইষ্ট খাছী হিলছত যদি তোমালোকে ট্ৰেকিং কৰিবলৈ যোৱা, তেন্তে এতিয়াৰ পৰা এজন ৰেজিষ্টাৰ্ড গাইড তোমালোকে লৈ যাব লাগিব। আৰু এই আপডেট অকল ষ্টুডেণ্টছখিনিৰ বাবেই নহয়, সকলোৰে বাবে এই আপডেটটো ফলপ্ৰসূ হ'ব। কাৰণ বহুতে হয়তো এতিয়া মেঘালয় ফুৰিবলৈ যাব আৰু ছেফটিৰ কথা ভাবি মেঘালয় চৰকাৰে এই সিদ্ধান্ত লৈছে। গতিকে মেঘালয়ৰ ইষ্ট খাছী হিলছত যদি ট্ৰেকিং কৰিবলৈ যায়, আপোনালোকে এজন ৰেজিষ্টাৰ্ড গাইড হায়াৰ কৰিবলৈ নাপাহৰিব। আজিলৈ ইমানেই আছিলে। পুনৰ লগ পাম পৰৱৰ্তী ভিডিঅ'ত। আপোনালোকে যদি আমাৰ এই ভিডিঅ'টো ভাল পালে তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। মই অংকুৰজ্যোতি কলিতাই EduAid লাৰ্ণিঙৰ ক্লাছ 9 আৰু 10ক ছ'চিয়েল চায়েন্স পঢ়াওঁ। তাৰ লগত যদি জড়িত হ'ব বিচাৰে আমাৰ তলত দিয়া নাম্বাৰটোত ফোন কৰক আৰু আমাৰ এই যাত্ৰাত ভাগ লওক। ধন্যবাদ।